আগৰ দিনত মহিলাসকলৰ ফাৰ্টিলিটি কেপাচিটি বহুত ষ্ট্ৰং আছিলে আৰু তেওঁলোকৰ মা হোৱাৰ চান্স বহুত হাই আছিলে। চিজাৰিয়ান ডেলিভাৰীৰ তেওঁলোকৰ দৰকাৰ হোৱা নাছিলে। কিন্তু ভুল খাদ্য তালিকা আৰু বেয়া অভ্যাসৰ বাবে আজিকালি মহিলাৰ ফাৰ্টিলিটি কেপাচিটি বহুত উইক হয়। বেছিভাগ মহিলাকে চিজাৰিয়ান ডেলিভাৰী দৰকাৰ হয়। চ' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টোত আমি কথা পাতিম সোনকালে গৰ্ভৱতী হ'ব পৰাৰ কিছুমান টিপছ, যাক ফ'ল' কৰিলে আপোনালোকৰ মা হোৱাৰ সপোন সোনকালেই পূৰা হ'ব। তেন্তে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে মোৰ নতুন পুৰণা সকলো ভিডিঅ' চাবৰ বাবে তলত থকা ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বাটনটো টিপি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো টিপি দিব যাতে আপুনি মোৰ সকলো ভিডিঅ' প্ৰথমতে চাবলৈ পায়। প্ৰথম টিপছটো হৈছে গৰ্ভধাৰণ সঠিক সময়ত কৰক। গৰ্ভধাৰণৰ সঠিক সময় 18-28 বছৰলৈকে থাকে। এইটো বয়সৰ মহিলাসকলৰ মাজত গৰ্ভধাৰণৰ সম্ভাৱনা আটাইতকৈ বেছি থাকে। এইটো বয়সত ফাৰ্টিলাইজেশ্যন আটাইতকৈ বেছি হয়। এগৰাকী 25 বছৰীয়া মহিলাৰ তুলনাত 35 বছৰীয়া মহিলাগৰাকীৰ গৰ্ভৱতী হোৱাৰ চান্স 50% কম থাকে। 2 নম্বৰ টিপছটো হৈছে প্ৰথম প্ৰেগনেঞ্চিক কেতিয়াও গৰ্ভপাত নকৰিব। গৰ্ভপাত বেছিকৈ নতুনকৈ বিয়া পতাসকল আৰু লিভিঙত থকাসকলে কৰে। আচলতে প্ৰথম প্ৰেগনেঞ্চিয়ে আপোনাৰ ফাৰ্টিলাইজেশ্যনক সুস্থ ৰাখে আৰু ইয়াক যদি এবৰ্চন কৰি শেষ কৰি দিয়া হয় পাছত ইয়াৰ বহুত কমপ্লিকেশ্যন আহি পৰে। 3 নম্বৰ টিপছটো হৈছে পিৰিয়ডৰ চাইকেল ৰেগুলাৰ কৰক। গৰ্ভৱতী হ'বলৈ আপোনাক মাহেকীয়া নিয়মিত হোৱাটো বহুত দৰকাৰী হয়। যদি মাহেকীয়া নিয়মিত নহয় তেন্তে ডক্টৰৰ ওচৰত গৈ সোনকালে চেকআপ কৰাওক। সোনকালে গৰ্ভৱতী হ'বৰ বাবে মাহেকীয়া নিয়মিত হোৱাটো সকলোতকৈ বেছি দৰকাৰী হয়। 4 নম্বৰ টিপছটো হৈছে অভুলেশ্যন পিৰিয়ডৰ ওপৰত গুৰুত্ব দিয়ক। মাহেকীয়া হোৱাৰ 2 সপ্তাহ পাছৰ সময়খিনি গৰ্ভৱতী হোৱাৰ সঠিক সময় হয়। এইখিনি সময়ত গৰ্ভধাৰণ হ'বলৈ চেষ্টা কৰক। অভুলেশ্যন পিৰিয়ডৰ গৰ্ভধাৰণ হ'বলৈ 60-70% চান্স বাঢ়ি যায়। 5 নম্বৰ টিপছটো হৈছে নিজৰ ওজন বাঢ়িবলৈ নিদিব। শকত মেদবহুলতাৰ বাবে লাখৰো ওপৰত মহিলাই মা হোৱাৰ সপোন পূৰা কৰিব নোৱাৰে। অভাৰৱেটৰ বাবে তেওঁলোকৰ ফেলোপিয়ান টিউব আৰু অভাৰী বন্ধ হৈ যোৱাৰ চান্স বাঢ়ি যায়। সেইবাবে সঠিক সময়ত গৰ্ভৱতী হ'বৰ বাবে নিজৰ ওজনক কণ্ট্ৰল কৰক। 6 নম্বৰ টিপছটো হৈছে হেলথি ডায়েট। সোনকালে গৰ্ভৱতী হ'বৰ বাবে এইটো আৱশ্যকীয় হয় যে মহিলাগৰাকী পুষ্টিকৰ আহাৰ খাব। শৰীৰত আইৰণ আৰু কেলছিয়াম কম হৈ যোৱা বাবে গৰ্ভৱতী হোৱাৰ চান্স শেষ হৈ যায়। কাৰণ ফাৰ্টিলাইজেশ্যন প্ৰপাৰ ফুড ডায়েটৰ লগত জড়িত। সেইবাবে ভাল চিন্তা কৰিব আৰু ভাল আহাৰ খাব। 7 নম্বৰ টিপছটো হৈছে নিচাজাতীয় বস্তু নেখাব। আজিকালি প্ৰায় মহিলাসকলে চিগাৰেট মদ খায় কিন্তু এই অভ্যাসটোৱে পাছত প্ৰব্লেম ক্ৰিয়েট কৰে। আচলতে চিগাৰেট মদ সেৱনে ফাৰ্টিলিটি কেপাচিটিক কম কৰি দিয়ে। ইয়াৰ ডাইৰেক্ট ইফেক্ট অভুলেশ্যনৰ ওপৰত পৰে। সেইবাবে আপোনাৰ যদি মা হোৱাৰ ইচ্ছা আছে তেন্তে নিচাজাতীয় বস্তুৰ পৰা আঁতৰি চলক। 8 নম্বৰ টিপছটো হৈছে কণ্ট্ৰাচেপ্টিভ পিলছবোৰ ব্যৱহাৰ নকৰিব। যদি আপুনি মা হোৱাৰ ইচ্ছা প্ৰকাশ কৰিছে তেন্তে এবছৰমান কণ্ট্ৰাচেপ্টিভ পিলছ ব্যৱহাৰ নকৰিব। কণ্ট্ৰাচেপ্টিভ পিলছ ৰেগুলাৰ ব্যৱহাৰৰ ফলত এভলিউশ্যনৰ ওপৰত গভীৰভাৱে প্ৰভাৱ পেলায়, যাৰ বাবে দীঘলীয়া সময়ৰ বাবে কনচিভ কৰিব পৰা নাযায়। কণ্ট্ৰাচেপ্টিভ পিলছ যেনে আই পিলছ, আনৱান্টেড 72। 9 নম্বৰ টিপছটো হৈছে লুব্ৰিকেণ্ট ব্যৱহাৰ নকৰিব। যদি আপুনি মা হ'ব বিচাৰিছে তেন্তে সম্বন্ধ বনোৱাৰ সময়ত লুব্ৰিকেণ্ট অৰ্থাৎ অইল, জেল ব্যৱহাৰ নকৰিব। লুব্ৰিকেণ্ট ব্যৱহাৰৰ ফলত স্পাৰ্ম অভাৰীত যাব নোৱাৰে, যাৰ বাবে গৰ্ভধাৰণ হোৱাৰ সম্ভাৱনা কমি যায়। সম্বন্ধ বনোৱাৰ সময়ত মহিলাসকলৰ শৰীৰত এনাফ লিকুইড উৎপাদন হয় যি স্পাৰ্মক অভাৰীত লৈ যাবলৈ হেল্প কৰে। ইয়াৰ পৰা গৰ্ভধাৰণৰ সম্ভাৱনা ষ্ট্ৰং হৈ যায়। সেইবাবে লুব্ৰিকেণ্টৰ ব্যৱহাৰ নকৰাই আপোনাৰ বাবে ভাল হ'ব। 10 নম্বৰ পইণ্টটো হৈছে বেছিকৈ টেনচন লোৱাৰ পৰা আঁতৰি চলিব। প্ৰেগনেঞ্চিৰ শত্ৰু হৈছে টেনচন। বেছিকৈ মানসিক চিন্তাত ভুগি থাকিলে প্ৰেগনেণ্ট হোৱাৰ চান্স শেষ হৈ যায়। সেইবাবে যদি আপোনাক সোনকালে প্ৰেগনেণ্ট হ'বলৈ ইচ্ছা আছে তেন্তে বেছিকৈ চিন্তা নকৰিব আৰু মাইণ্ড বডি ৰিলেক্স ৰাখিব। চ' গাইজ, এই 10টা পইণ্ট হ'ল যাক ফ'ল' কৰিলে আপোনাৰ মা হোৱাৰ সপোন সোনকালে পূৰা হ'ব পাৰে। যদি এই 10টা পইণ্ট ফ'ল' কৰাৰ পাছতো গৰ্ভধাৰণ কৰিব পৰা নাই তেন্তে অতি সোনকালে কোনোবা ভাল গাইনকলজিষ্টক দেখুৱাব। যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে প্লিজ এটা লাইক কৰি দিব আৰু যদি কিবা কনফিউজন আছে তেন্তে কমেণ্ট কৰি সুধিব পাৰে।
আৰু এতিয়ালৈকে যদি আমাৰ চেনেল ছাবস্ক্রাইব কৰা নাই তেন্তে ৰেগুলাৰ ভিডিঅ'বোৰ চাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি দিব। ধন্যবাদ।